ডাউনলাইনে যদি ভালো কাম করলে মই ভালো হয় তার মানে যতটুকু নিজে তাকে দেখা না পায় আর তাকে দেখাবে কতবা আপনাইনে দিয়া কতবা ডাউনলাইনে দিয়া মতো ঠিকই আছে তো তেনেকুৱা যদি আপনার মনত যদি আসে আপনি কোনো দিনও আপনার ইন সেন্স নেব ইয়ার কারণে আমি নিজের গুরুত্ব আমি চিনি পাব লাগিব মই যে পিন পোৱা নাই মোর তো পেনশন হওয়া নাই অলপ নিজক চাব লাগিব কত লাগি আছে পিনটো সিরিয়াসলি ইটুয়ে কয় ধরি লো আমার আপনারা কি মিটুন আইব লাগে আপনারা মিটুন আইব সময় নাই বহুত মানুহ এনে কয় বহুত মানুহ আপনা লগে খবর দিছে বহুত মানুহ আজি আইব পড়া নাই কিয় তেকে তো বলি সিরিয়াসলি হয় না কিবা এটা না থেমালি মজা মিছে না লৈ আছে তো তেনে কয় যদি থেমালি সাব লয় তেকে দেন পিন কি যাও সেন্স নহয় কি যাও পিন না পাবো তেকে তো এনে কয় আমি সিরিয়াসলি হব লাগিব যাতে মানে ভোরি ভোর ধরি নাই ঘর এটা এক্সেল হইছে আপনার ঘর কোনবা লড়া ছোৱালী কোনোবাতে এক্সিডেণ্ট হৈছে এক্সিডেণ্ট হলে আপুনি কাম বন এৰি আপুনি আহিব না নাহে যেতিয়া আপোনাৰ মাতো সেই বৰবৰী বাটৰ হলত এক্সিডেণ্ট হৈ পেলাই পৰি থকা বুলি কয় আপুনি চিৰিয়াছলি আহিব না নাহে এনেকুৱা চিৰিয়াছ লৈ পেলাই আপুনি কাম কৰিব লাগিব তো সেইটো চিৰিয়াছলি ইটোৱে চিৰিয়াছলি বুলি কয় এইটো চিৰিয়াছলি যদি আপুনি ল'ব নাজানে আপোনাৰ কেতিয়াও সাকচেছ নহ'ব আপুনি কি কৰি আছে সাত জন্মৰ কাৰণে আপুনি কাম কৰি আছে তো সাত জন্মৰ কাৰণে যদি কাম কৰি আছে আপুনি অলপ চিৰিয়াছলি হৈ লাগিব আপুনি এক জন্মৰ কাম কৰাতে কিমান চিৰিয়াছলি কাম কৰি আছে ঘৰত এই ভাত বনাব লাগে এই চোতাল সাৰিব লাগে হয়নে নহয় অলপ লেট হলি বেলা ধুবলি এই বেলা বুধ হৈ গ'ল পুৱাই সাৰিব লগা আছে এই বাৰটাতে ভাত বনাব লগা আছে এতিয়া এটা বাজি গ'ল বহুত দেৰি হৈ গ'ল এইটো এটা চিৰিয়াছলি হৈ নাযাব ঠিক তেনেকুৱা আপুনি আছিমটো চিৰিয়াছলি ল'ব লাগিব আছিমৰ মিটিঙত দহটা বজাত যাব লগা আছে একদম চিৰিয়াছলি ল'ব আপুনি আজি প্ৰগ্ৰামত দুটা পান মই দিব লগা আছে প্লানি দিয়া নহয় এইটো চিৰিয়াছলি ল'ব তেনেকুৱা যদি আপুনি চিৰিয়াছলি ভাবিছিলে লয় আপোনাৰ চিৰিয়াছলি হিচাপে আপোনাৰ তাত পইচাও আহিব কোনোবা দোকানীয়ে চিৰিয়াছলি হিচাপে ৰাতিপুৱা যদি আঠা বজাৰ দোকান খোলে সি আঠা বজাৰ চিৰিয়াছলি খোলে ইয়াৰ কাৰণে ইনকামটো আহে কোনোবা খেতিয়কে ৰাতিপুৱাই মানে পথাৰত যায় চিৰিয়াছলি যায় ইয়াৰ কাৰণে খেতিয়কৰ ইনকামটো পায় তো আজিমৰ পৰা যদি ইনকাম ল'ব লাগে আপুনি চিৰিয়াছলি কাম কৰিব লাগিব যেনেকুৱা চাকৰি আলাবিলাকে কি হয় দহটা বজাৰ পৰা ডিউটি হয় নটা বজাত ওলাই যাব লাগে নাচানে ঘণ্টা হয়নে নহয় চিৰিয়াছলি ওলাই যায় নাযায় ড্ৰেছ ড্ৰেছ পিন্ধি কিনে ঠিক তেনেকুৱা আপুনি আছে চিৰিয়াছলি যদি লয় আপোনাৰ ইনকাম কোনে ঘূৰি আহিব নোৱাৰে ইয়াৰ কাৰণে কৈছে আপোনাৰ মৰ্যাদা আপোনাৰ পাৱা আপোনাক কেতিয়া লাগে আজি লাগে কালি লাগে পৰশু লাগে আপোনাৰ হাতত পাৱা আছে তো আজিৰ পৰা আপোনালোকে যদি সাকসেস হওয়া বিচারে আপনার কি হব সিরিয়াসলি হিসাবে কাম করব বাহানা করি লাভ নাই বাহানা করলে আপনার সাকসেস কোনো দিন না হইব আমার মহাবিচাররা কইছে কি বাহানা আর সাকসেস বাহানার অপরতা এক লোক থাকিব নয় কতবা বাহা থাকিব কতবা মানে সব থাকিব ধরি লওয়া যেন দিন মহালি রাতে দিনে রাতে একেলগে থাকিব নয় কেউ কতবা দিন হবা লাগবে হয়তোবা রাতে হবা লাগবে তো আপনি কোনটো ভাল পায় রাতে তো ভাল পায় দিনটো ভাল পায় বাহানা ভাল পায় না সফলতাটো ভাল পায় আপনার ইচ্ছা আপনি যদি সফলতাটো বিচারে অপরাধ যদি আপনি ভাল পায় আপনি বাহানাটি এড়িয়ে দিব লাগবে আপনার লগত বাহানা আর সফলতা একেলগে কোনোদিন থাকিব নয় মহাবিচারণে কথা থাকবে তো ভাব আপনি কি করে আছে আপনি যদি বাহানা করে আছে আপনার তার সফলতা কিছু নাই আর যদি আপনি বাহানা এড়িয়ে দিছে সফলতা অটোমেটিকলি আহি যাব কোনো ধরি আপনি তো আমার আসিম করার কারণে বহুখিনি সুবিধা হয়ে আছে বর্তমান দিনত ভাল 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 ভালে মেসেজ আহি আছে তো আসিমত এনেকুৱা এনেকুৱা সুবিধা দি আছে কোনোবা যদি ধরি লওয়া হয় কোনোবা যদি আসিম পি ইউ সি যদি কিছুমান প্রোডাক্ট লাগে আপনার সেই প্রোডাক্টবিলাক যদি আপনি নাপায় তেতিয়া আপনি কি করিব পারে নিজে অনলাইন করিব পারে লিপস্টিক লাগে কাজল লাগে সিন্দুর লাগে বিভিন্ন বস্তু যদি আপনি পি ইউ সি বিচারে পাওয়া নাই আপনি নিজে অনলাইন করে আনিব পারে
আপুনি নিজে নিজে ঘৰত আই মানে আহা কৰিব পাৰে আৰু পিউচি দাউটো আনিব পাৰে আপোনাৰ ইচ্ছা যদি আপুনি নিজৰ আহি দি ডাইৰেক্ট যদি অনলাইন কৰে আপোনাৰ ঘৰত ডাইৰেক্ট আহে কুৰিয়াৰে লৈ আহিব আপোনাৰ তাত দিবি আহি আৰু যদি আপুনি পিউচি তাতে অৰ্ডাৰ কৰি পিউচি কৰে আপুনি ল'ব পাৰে তেতিয়া পিউচিৰ পাৰ্চেণ্ট থাকে আপোনাৰ ইচ্ছা কেনেকুৱা লাগে এনেকুৱা তো আজিকালি দিনত আপোনালোকে দেখা পাইছে ফ্লিপকাৰ্টত অৰ্ডাৰ কৰে মানুহবিলাকে চেণ্ডেল অৰ্ডাৰ কৰে মোবাইল অৰ্ডাৰ কৰে বিভিন্ন বস্তু অৰ্ডাৰ কৰে কিবা পায় না কমিশ্যন কিবা বিবি পায় না তো আছিমে আপোনাৰ বিবি দি আছে কমিশ্যন দি আছে চাওক আমি চাওক কমপ্লিটলি প্ৰডাক্ট আছে আছে মোৰ আছে না নাই কমপ্লিটলি প্ৰডাক্ট আছে তো কমপ্লিটলি বস্তু আপুনি যদি অৰ্ডাৰ কৰে আপোনাৰ বিবি পাই যাব বাহিৰত কিনিব লগা কি আছে ইজিলি ডাইমণ্ড পাব লাগিব ইয়াৰ কাৰণে আমি চিৰিয়াছলি ল'ব লাগিব বাহিৰৰ মাল বস্তু কিনা বন্ধ কৰিব লাগিব আশ্ৰিমতে কিনক যদি পি অ' চি যদি নাই আপুনি অনলাইন কৰিব অনলাইন কৰি আপুনি বস্তুবিলাক লৈ আপোনাৰ আশ্ৰমৰ এপটো পাৰে আপুনি আৰু www.rcmbusiness.com ইয়াতো পাৰে www.rcmbusiness.com তাতে কমপ্লিটলি 100% পায় আৰু যদি আপোনাৰ মোবাইলত যদি এপছ থাকে সেই এপছত অলপ কমকৈ পায় কিছুমান বস্তুবিলাক অনলাইন কৰিব নোৱাৰে ধৰি লোৱা হ'ল তেল চাবোন নিমখ এইবিলাক নোৱাৰে ইয়াতে কিন্তু আপুনি যদি ডব্লিউ ডব্লিউ আছে বিজনেছ ডলত কৰে চব বস্তু পাব তো সময় বহুখিনি হ'ল আহিব লগা দিনত মই ইয়াৰ কাৰণে ভাগ্যৱান কৈছো প্ৰথমে প্ৰথমে আহিব লগা দিনত আমাৰ আশ্ৰমত এনেকুৱা এনেকুৱা আহিব কৰিছে আপোনাৰ তাত ৰিচাৰ্জ কৰাৰ সুবিধা আহিব ৰিচাৰ্জ মোবাইল ৰিচাৰ্জ মোবাইল ৰিচাৰ্জ কৰিব পাৰিব আপুনি ট্ৰেইন টিকেট কাটিব পাৰিব ফ্লাইট টিকেট কাটিব পাৰিব এনেকুৱা সুবিধা আহি আছে আহিব লগা দিনত আপোনাৰ কি আহি আছে আশ্ৰমত কাৰ আহি আছে সেইদিনাখন আমাৰ আশ্ৰমত এনেকুৱা মানে লম্বা চাকা ত্ৰিশটামান চাকা থকা এটা ট্ৰাক বনাইছে ডাঙৰ ট্ৰাক সেই ট্ৰাকটো তাৰমানে অল ইণ্ডিয়া ঘূৰি থাকিব লিখা গ্ৰহণীয় মানে আশ্ৰম আছে লিখা আশ্ৰমত কমপ্লিটলি ষ্টিকাৰ মৰা আছে কিন্তু বেলেগত নাযায় খালী আশ্ৰমত ঢুকি যাব এনেকুৱা গাড়ী বনাইছে তো ইমান লাভা যদি গাড়ী বনাইছে চাৰি চাকা কিয় বনাব নোৱাৰে চাৰি চাকাটো ইজিলি হৈ যাব চাৰি চাকা নালাগে নেকি মানুহ গাঁৱত নাই নেকি আছে তো কোম্পানীয়ে চিন্তা চৰ্চা কৰি আছে মানুহক কি প্ৰয়োজন কি লাগে তো যদি আপোনাৰ আপোনাৰ তাত যদি চাৰি চাকা আহে আপোনাৰ যদি টেকনিকেল আহি যায় আপুনি চাৰি চাকা কিনিব নেকি ৰুমে যদি টেকনিকেল আহি যায় ৰুমে মেডাম ৰুমে মেডাম যদি চাৰি চাকা কিনে বিজনেছটো যদি চাৰি আহিব নাই চাৰি চাকা দাম কিমান ছয় লাখ টকা মূল্য তো ছয় লাখ টকা যদি চাৰি চাকা কিনে বিজনেছ কিমান আহিব কম মূল্যটো 2 লাখ আহিব কাৰ বিজনেছ জিতুৰ চাৰৰ তো একদিনতে যদি আমি দুটামান কাৰ চাকা মানে চাৰি চাকা লৈ আনে কিমান বিজনেছ যায় আছে ভাবিছে ইয়াৰ কাৰণে ৰয়েলটি টেকনিকেল পাৱা একদম ইজিলি হৈ যায় আছে এনেকুৱাও আহি আছে আপোনাৰ ৰদ আহি আছে চিমেণ্ট আহি আছে আপুনি আপুনি কৰি কৰি আছে তো এনেকুৱা ৰদ চিমেণ্ট যদি আহে কোনোবা যদি বাংলা বনায় বিল্ডিং বনায় বাংলা বিল্ডিং বনোৱাত কিমান খৰচা আছে লাখ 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 40 লাখ 50 লাখ ডাঙৰ ডাঙৰ যদি বিল্ডিং বনাব লাগে তো 50 লাখৰ যদি এটা বিল্ডিং বনায় বিজনেছ কিমান আহিব ধৰি লওক 10 লাখে ধৰি লওক খুব কম 10 লাখ কি হ'লে কি হ'ল একে দিনাই ৰয়েলটি এনেকুৱা দিন আহি আছে ইয়াৰ কাৰণে কৈছে আমি বিৰাট ভাগ্যৱান আমি যে নেটৱৰ্ক পাইছোঁ বিৰাট ভাগ্যৱান আৰু আমি যে আছোঁ লগত আছোঁ ইয়াৰ কাৰণে আৰু ডাবল ভাগ্যৱান বহুত বেছি দিন নকৰোঁ আমাৰ ঠিক আছে ঠিক আছে ইয়াৰ কাৰণে মই মাছ মাহৰ 7 তাৰিখে বাগান পাৰা আজি যেনেকুৱা জবৰদস্ত প্ৰগ্ৰাম হৈছে ইয়াতকৈ ডাঙৰ জবৰদস্ত হ'ব লাগিব বাগান পাৰা এনেকুৱা মই 2 জন আনিম মই 3 জন আনিম সকলোৱে কিছুমানে কি কৰে মোৰ টাউনৰ যিটো আছে
rumi ase mok kiman ibar sil 10 jon jitu sari dokon 10 jon ahile rumi bina mok 10 jon ale mok bijone ho kichu mon te hobo pare nije ajiba lagibo jitu sari 10 jon ase mota hisab no pare rumi bina mok 10 jon ahile ki mota hisab no pare moy apnai moy nije ajiba lagibo 10 jon sobe 10 jon 10 jon hobo lagibo nijo dauma kichu korilo ho to iyar ame কুনিবা আহনা কুনিবা ডাউনলাইন হয় নিজে মানে নিজে 10 জন ডাউন কম হলো দায়িত্ব লো সিরিয়াসলি লো সিরিয়াসলি লো লিয়া আপনাদের সিরিয়াসলি নিতে হয় আপনি যদি এই জি হবে লাগা হবে হাইকোর্ট মন আছে হাইকোর্ট থাকিলে পাবো হাইকোর্ট মারি না পাবো দিলে কোনদিন ভাবে আপনাদের এই যে হাইকোর্ট এনে কয় এনে বসে হাইকোর্ট কয় কষ্ট নাই আপনি অল বলে কষ্ট করে গুলা আর এনে কয় ইজি কাম ইমান কষ্ট ইমান কম থাকা আর সেমে আছে মত একমত তো মই বিষ্ণু গ্রহণ করি আমার মাঝে আছে দুটি লিটার আছে আর তো পুরা দুই আছে সোনা যার নামে রুমি বিনা আপনারা